जोरहाटर सीआरपीएफ केम्पत आजादी की अमृत महोत्सव। जोरहाटर पर राजघाटले सीआरपीएफ जवानर साइकिल रैली। पचिशन सीआरपीएफ जवानर अंशग्रहण रैली। जोरहाटर सीआरपीएफर 119 नं केम्पत उद्यापन करा हय आजादी की अमृत महोत्सव। बंती प्रज्वलनेरे अनुष्ठानटिर शुभ उद्बोधन करे मंत्री अतुल बराय। उल्लेख जे एई आरम्भपूर्ण अनुष्ठानत अंशग्रहण करे बज्रकन्या लाभलीना बरगोहाय, सांसद तपन गगৈ, मंत्री अतुल बरा आरु लगते जोरहाटर विधायक हितेन्द्र नाथ गोस्वामीये। এই অনুষ্ঠানটি দেশের হকে প্রাণাহুতি দিয়া শহীদর পরিয়ালক সম্বর্ধনা জানার সাইকেল রেলিত ফ্ল্যাগ অফ করে লাভলীনা বরগোহাঁই, তপন গগৈ আর অতুল বরাই। অনুষ্ঠানত অংশগ্রহণ করে সেনা জওয়ান সকল শুভেচ্ছা জ্ঞাপন করে প্রতিষ্ঠান আমন্ত্রিত অতিথিয়ে। লাভলীনা বৰগোহাঁই আৰু চিআৰপিএফ পৰ্যন্ত অফিচিয়েল জিলা প্ৰশাসনৰ উপায়ুক্ত ধৰি বহু সংবাদ মাধ্যমৰ ব্যক্তিসকল আছে। এটা সুকীয়া পৰিৱেশ খুবেই ভাল লাগিছে। আমি ফ্লেগ অফ কৰিলোঁ আৰু যিসকলে চাইকেল ৰেলীত অংশ ল'ব সেইসকললৈ আমি আন্তৰিক শুভেচ্ছা জনাইছোঁ। ইফালে সৰ্বশিক্ষা অভিযানৰ ছাত্ৰ ছাত্ৰীৰ বাবে বিশেষ গীত নিৰ্মাণৰ কথা ক'লে লাভলীনা বৰগোহাঁয়ে। সর্বশিক্ষা অভিযানের ছাত্র ছাত্রীর মানসিক উৎকর্ষ সাধনের বাবে নির্মাণ করা হয়েছে বিশেষ গীত। জুবিন গার্গে কণ্ঠ নিগড়াইছে গীতটি। লাভলীনার জীবনের উপর আধারিত এই গীতটি সর্বশিক্ষার সং হয় আমার সৰু লৰা ছোৱালী সর্বশিক্ষা অভিযানের যখন স্কুলের লৰা ছোৱালী মোটিভেট করবর কারণে একটা সং বনোয়া হয়েছে। জুবিন দাই গানটো গাইছে আৰু আমি চেষ্টা কৰিছোঁ যাতে ল'ৰা ছোৱালীখিনিয়ে যোনখিনি যিহেতু সৰ্বশিক্ষা অভিযানৰ যোনখিনি স্কুল থাকে তাৰ ল'ৰা ছোৱালীখিনি অলপ কনফিডেণ্টটো অলপ ডাউন থাকে তেওঁলোকৰ, সেই কনফিডেণ্টটো বিল্ড কৰিবৰ কাৰণে যিহেতু ময়ো সৰ্বশিক্ষা অভিযানৰ আণ্ডাৰত থকা স্কুলৰ পৰা আহিছোঁ, মই সেইটো কাৰণে সেই ল'ৰা ছোৱালীখিনিক যাতে মোৰ এই ছংটোৰ পৰা আমাৰ জুবিন দাই ছংটো গাইছে সেই গানটোৰ পৰা যাতে মটিভেট হয় তাৰ কাৰণে মটিভেট ছং হিচাপে সেই গানটো যোৰহাটৰ পৰা প্ৰদীপ বৰাৰ ৰিপৰ্ট নিউজ টাইম অসম।